হেল্ল' গাইজ, কেনেকৈ ক'ব লাগে মানে চব পাহৰিয়ে থাকিলোঁ। হয়তো আপোনালোকে মোক পাহৰিয়ে গ'লে, আজি এবছৰ হৈ গ'ল মই ভিডিঅ' চিডিঅ' একো দিয়া নাই। তো আজি ভাবিলোঁ এটা ভিডিঅ' দি দিওঁ চেনেলটো, বা কি হয় আজি কি হৈ থকা নাই একো গমেই নাপাওঁ। চ' এনেই আজি এটা ৰেচিপি ভিডিঅ' দিবলৈ মন গ'ল। মানে স্পেচিয়েল এটা ৰেচিপি বনাইছিলোঁ, বহুত দিনৰ পৰা ভাবি আছিলোঁ ৰেচিপিটো বনাম। চ' ফাইনেলি আজি আপোনালোকলৈ মানে আগবঢ়ালোঁ আৰু, চাই দিব কেনেকুৱা লাগিছে ক'ব জনাব। এয়া মই আজি বনাব লৈছোঁ মটকা চিকেন। তো মানে এনেকুৱা এটা মাটিৰ সাঁচ লৈছোঁ, তাতে মই তেজপাত, গোটা জিৰা এনেকৈ দি দিলোঁ, লং ইলাচি, তাৰপিছত পিঁয়াজ দি কিনে পিঁয়াজখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰিম। পিঁয়াজখিনি অকণমান টাইম ফ্ৰাই কৰি এতিয়া মই দিছোঁ ইয়াতে থেতালি লোৱা আদা নহৰুৰ পেষ্ট অকণমান। পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ যোৱাৰ পিছত এতিয়া মই ইয়াতে দি দিম চিকেনখিনি। এয়া চিকেন অকণমান হয়, বেছি নাই অনা, অকণমানে আনিছে, কিমান বা ময়ো নাজানো চিকেনৰ পৰিমাণটো। চ' ইয়াতে দি দিলোঁ আৰু চিকেন, মানে মাটকাটো সৰু হৈছে সেইটো কাৰণে মানে চিকেন অকণমানে আনিব দিছোঁ, মানে এনেকৈ লৰাব দিগদাৰ হ'ব যে সেইটো কাৰণে। চিকেনখিনি অকণমান টাইম লৰাই লোৱাৰ পিছত এতিয়া ইয়াত এটা আলু দি দিলোঁ। আলুটো আৰু লাগিব ন, আমাৰ অসমীয়াৰ মানে চিকেন বনালে আলুটো নহ'লেতো নচলিবই, তো আলুটো লাগিব, সেইটো কাৰণে আলু দি দিলোঁ আৰু। তো মানে লৰাব একচুৱেলি প্ৰব্লেম হৈছে, বহুত সৰু হৈ যায় মাটিকাটো, সেইটো কাৰণে এইটো দৈ মানে দৈ আনিছিলে, তো মই সেইটোতে মানে বনাই দিলোঁ। এনেকৈ ঢকনা চকনা একো নাই, বাট এনেকৈ মানে মন গ'ল, বহুত দিনৰ পৰা ভাবিছিলোঁ বনাম বুলি, সেইটো কাৰণে বনাই দিলোঁ আৰু। আলু দি হোৱাৰ পিছত এতিয়া মই নিমখ, হালধি, তাৰপিছত জিৰা গুড়ি, ধনিয়া গুড়ি, চিকেন মছলা এনেকৈ দি ল'লোঁ। আৰু তাৰপিছত অকণমান টাইম আকৌ লৰাই ল'ম। লৰাই লৈ কিনে তাৰপিছত আকৌ মই ইয়াতে কাশ্মীৰী ৰেড চিলি পাউডাৰটো দি দিম। এতিয়া মই ইয়াতে এটা বিলাহী দি দিলোঁ সৰু সৰুকৈ কাটি কিনে, তাৰপিছত আকৌ লৰাই থাকিম। এয়া চিকেনখিনি ধুনীয়াকৈ সিজিয়ে গৈছে অলৰেডি, বাট অকণমান মই আকৌ সিজাই ল'ম। পুৰা একদম জুচি হৈ গৈছে, সঁচাকৈ মাটিৰ সাজত বনালে বহুত বেছি টেষ্টি হয় খাবলৈ। আপোনালোকেও বনাই চাব গাইজ। পুৰা একদম এয়া দেখিছে, পুৰা জুচ ওলাই গৈছে। মই ইয়াতে এতিয়ালৈকে পানী ইউজে কৰা নাই, বাট পুৰা একদম জুচ হৈ গৈছে, জুচ জুচ হৈ গৈছে, একদম জুচি চিকেন বুলি ক'ব পাৰি। একদম একেবাৰে মোমে পানী আগে পুৰা এনেকুৱা টাইপৰ চিকেন বনাইছোঁ মই আজি। লাষ্টত মই অকণমান আকৌ আদা নহৰুৰ পেষ্ট দি দিলোঁ। মানে মই এনেকৈ চিকেন বনালে লাষ্টত মানে নমোৱাৰ মানে অকণমান আগত মই এনেকৈ দি দিওঁ আৰু আদা নহৰু পেষ্ট, তেতিয়া খাই আকৌ ভাল লাগে। এতিয়া অকণমান মানে আদা নহৰুখিনি অকণমান আকৌ হেৰি কৰিব লাগিব, ফ্ৰাই কৰিব লাগিব চিকেনখিনিৰ লগত, তেতিয়া মানে কেঁচা গোন্ধটো যোৱালৈকে ফ্ৰাই কৰিম। তাৰপিছত মোৰ চিকেন ৰেডি হৈ যাব আৰু। মই লাষ্টত এয়া অকণমান কাছুৰী মেথি দি দিছোঁ চিকেনত। আপোনালোকে কাছুৰী মেথিটো দিয়ে দিবই দিব, মানে বহুত বেছি টেষ্টি লাগে, মানে আৰু এটা ধুনীয়া স্মেল আহে কাছুৰী মেথি দিলে। আৰু মোৰ ধনিয়া একচুৱেলি নাছিলে, সেইটো কাৰণে ধনিয়া দিয়া নহ'লে, মই মান ধনিয়াহে দিলোঁ ইয়াতে। ধনিয়া থাকিলে আকৌ বেছি মানে ভাল লাগে আৰু দিব খাবলৈ, বাট ধনিয়া নাছিলে আনা। মই জাষ্ট লাষ্টত অকণমান জাষ্ট অকণমান পানী দিলোঁ, মানে যিহেতু মোৰ ভাতৰ লগত দাইল বনোৱা নাছিলোঁ, সেইটো কাৰণে অকণমান পানী দি কিনে মানে এনেকৈ অকণমান গ্ৰেভি টাইপৰ বনাম। মানে এনেকৈও খাব পাৰি, বাট পানী মই অকণমান দি দিছোঁ আৰু, ভাতৰ লগত খাম যিহেতু, ৰুটিৰ লগত খালে পানী নিদিলেও হ'লহেঁতেন। চ' মই ভাতৰ লগত খাম যে সেইটো কাৰণে মানে পানী দি দিলোঁ। এতিয়া মই লাষ্টত গৰম মছলা অকণমান দি দিলোঁ, মানে চিকেনখিনি যিহেতু নমাম আৰু মান ধনিয়া দি, এয়া মোৰ লাষ্ট ফিনিচিং। মোৰ চিকেন ৰেডি, পুৰা একদম জুচি মাটিকা চিকেন ৰেডি হৈ গ'ল। আপোনালোকৰ মোমে মোৰ পানী আহি গ'ল নে নাই গাইজ চাই কিনে, মইতো পুৰা একদম মানে ভিডিঅ'টো ইডিট কৰোঁতে মোৰ এনেকুৱা লাগিছে, আকৌ খাওঁ খাওঁ লাগিছে, মানে বহুত বেছি টেষ্টি হৈছিলে চিকেনটো খাই। ৰুটিৰ লগত, বিশেষকৈ নান ৰুটিৰ লগত খাইতো বেছি মজা লাগিব, বাট আমি ভাতৰ লগতে খালোঁ। এয়া চাওক গাইজ কেনেকুৱা কেনেকুৱা কালাৰ হৈছে চিকেনৰ আৰু কেনেকুৱা জুচি হৈছে। মই ভাবিলোঁ অকণমান টেষ্ট কৰি চাওঁ আৰু কেনেকুৱা হৈছে। প্ৰথমতে ভাতৰ লগত খোৱাৰ আগত অকণমান টেষ্টটো বান্তা হয় না গাইজ, সেইটো কাৰণে মই অকণমান টেষ্ট কৰিবৰ কাৰণে লৈ ল'লোঁ আৰু অকণমান গ্ৰেভি আৰু চিকেন।
হান্দি চিকেন বনোৱা মেলা হৈ গ'ল। আজি ফাৰ্ষ্ট টাইম বনাইছোঁ, নাজানো কেনেকুৱা হৈছে। কালাৰটো একদম মস্ত হৈছে, চাব আপোনালোকে দেখাই আছোঁ। এয়া চাওকচোন কালাৰটো কেনেকুৱা মজা হৈছে। মই উইডাউট ফিল্টাৰ দেখাইছোঁ, ফিল্টাৰ লগা নাই। কেনেকুৱা ধুনীয়া কালাৰ হৈছে। টেষ্টিং কৰিতো চাওঁ আগতে, খোৱাৰ আগতে চবে, ময়ে আগতে টেষ্টিং কৰি চাওঁ। এনেকুৱা ধুনীয়াকৈ মানে বনিছে, খাদ্যৰ পৰা মাংস ওলাই গৈছে চাওকচোন। সঁচাকৈ বহুত ধুনীয়া হৈছে দেই। কেতিয়াবা বাৰু দেখি আছিলোঁ ভিডিঅ'ত মানে এনেকৈ বনোৱা, ভাবি আছিলোঁ বনাম বনাম বুলি। লুকটো ইগন'ৰ কৰিব দে গাইজ, ভাত চাত বনাই একেবাৰে কিবা অৱস্থা বেয়া হৈ গৈছে। সঁচাকৈ ইমান টেষ্টি লাগিছে। আপোনালোকেও বনাই খাব। কিবা এটা মানে স্মেল এটা আহিছে ধুনীয়া, মাটিৰ সাজত বনাইছোঁ যে সেইটো কাৰণে স্মেল এটা আহিছে। মাংসটো ইমান ধুনীয়াকৈ সিজিছে, কেৰাহীত বনালে বনালে ইমান ধুনীয়াকৈ নিসিজে। এইটো মানে কি ৰুটি আৰু নানৰ লগত খাই বেছি মজা লাগিব। যিটো জুচি জুচি একদম গ্ৰেভিটো বনিছে নহয়, সেইটো বেছি টেষ্টি হৈছে। মই একচুৱেলি চিকেন ৰুটি দি ভাল পাওঁ, ভাতৰ লগত ইমান এটা ভাল নাপাওঁ। পোলাও চোলাৰ লগত ভাল পাওঁ বাৰু। জুচটো ইমান য়াম্মি হৈছে। চ' গাইজ, বাই বাই। বহুত দিনৰ পিছত এনেকৈ ৰেচিপি ভিডিঅ' বনাইছোঁ, মানে বহুত দিন নহয়, দুই এক বছৰ হৈ গ'ল। এক বছৰৰ পিছত ৰেচিপি ভিডিঅ' বনাইছোঁ মই আজি প্ৰথম এনেকৈ। আগতে ইমান ইউটিউবত, এতিয়া ইউটিউবটো বন্ধ কৰাৰ নিচিনা হৈ গৈছে, ইউটিউবত ভিডিঅ' নিদিওঁ, জাষ্ট ৰিলছবিলাক দিওঁ। চ' আজি মই মানে ইমান দিনৰ পিছত ইউটিউবত এনেকৈ এটা ৰেচিপি বনাই দিছোঁ। কেনেকুৱা হৈছে জনাব গাইজ আপোনালোকে। চ' বাই বাই। আৰু যদি মন যায় ছাবস্ক্ৰাইব কৰি দিব আৰু, হয়তো এনেকৈ দি থাকিব পাৰোঁ মই কেতিয়াবা কেতিয়াবা ৰেচিপি ভিডিঅ' দিম, বেলেগ নিদিওঁ। মই যিহেতু মই বনাই ভাল পাওঁ, তো ৰেচিপি ভিডিঅ' দিম ন।